এখন বিশেষ খেল অনুষ্ঠিত হৈ আছে আৰু এই বিশেষ খেলখন দৰ্শকসকলৰ জ্ঞাতাৰ্থী মই আনিছোঁ আৰু মই এতিয়া উপস্থিত আছোঁ দুৰ্নৈ নিকটৱৰ্তী পুৰণপাৰা গাঁৱত আৰু মোৰ সহযোগীক পোনে পোনে এই খেলখনৰ দৃশ্য দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ এয়া হৈছে মহিলাসকলৰ এখন ফুটবল খেল অনুষ্ঠিত হৈছে আৰু মহিলাসকলক আপোনালোকে দেখিবলৈ পাইছে দখনা পিন্ধি বড়ো সম্প্ৰদায়ৰ বড়ো জনগোষ্ঠীয় মহিলা এইসকল আৰু ঘৰৰ কাম এৰি আচলতে ঘৰৰ কাম বাদ দি পাকঘৰ এৰি পেলাই আজিৰ এই বিশেষ দিনটোত এনেধৰণে ফুটবল খেলিবৰ কাৰণে ওলাই আহিছে মহিলাসকলে আৰু বিশেষকৈ যেনে সাধাৰণতে আমি দেখিবলৈ পাওঁ আচলতে ফুটবল খেলিব আহিলে পেণ্ট you <sighs> জোতা এনেকৈ পিন্ধি পেলাই বা টি চাৰ্ট জাৰ্চি পিন্ধি পেলাই আহে কিন্তু এইখন গাঁৱত এই ব্যতিক্ৰমী খেলাখন অনুষ্ঠিত হৈছে য'ত আপোনালোকে প্ৰত্যক্ষ কৰিছে আচলতে দখনা পিন্ধি পেলাই মহিলাসকলে ওলাই আহিছে আৰু ঘৰৰ কাম এৰি তেখেতসকলে ইয়াৰ যি খেল খেল খেলিবৰ কাৰণে তেখেতসকলে ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু এই খেলখন চাবৰ কাৰণে ইতিমধ্যে বহুত লোকৰ সমাগম হোৱা আমি দেখিবলৈ পাইছোঁ আৰু আচলতে যান্ত্ৰিকতাৰ জীৱনত যান্ত্ৰিকতাৰে ভৰা জীৱনত আচলতে কিছু আনন্দৰ খোৰাক ল'বৰ কাৰণে এই পুৰণাৰ গাঁওবাসীয়ে আচলতে এই বিশেষ খেলখন অনুষ্ঠিত কৰিছে যাতে সকলোৱে এই খেলখনৰ পৰা কিছু আনন্দৰ খোৰাক পায় লগতে মহিলাসকলক ওলাই অনাৰ ক্ষেত্ৰতো তেখেতসকলে বিশেষ ব্যৱস্থা গ্ৰহণ কৰি আহিছে কাৰণ মহিলাসকল সাধাৰণতে ঘৰতে থাকি পাকঘৰৰ চাৰিবাৰৰ ভিতৰতে আৱদ্ধ হৈ থাকিব লগা হয় আৰু সেইসকল মহিলাক ওলাই অনাৰ ক্ষেত্ৰত যথেষ্ট তেখেতসকলে অৰিহণা যোগাইছে আৰু তাৰ কাৰণে এই মহিলাসকলক ওলাই আহি এনেধৰণে এখন বিশেষ যি ফুটবল খেল অনুষ্ঠিত কৰিছে আৰু সকলোতকৈ ভাল লগা কথাটো হ'ল যে যি তেখেতসকলৰ জাতীয় সাজপাৰ এই জাতীয় সাজপাৰ পৰিধান কৰি আচলতে এই যে খেলখন এই খেলখন অনুষ্ঠিত হোৱা দেখিবলৈ পাইছে মই কথা পাতিবৰ কাৰণে চেষ্টা কৰিম আৰু বিশেষকৈ মহিলা আৰু সৰু সৰু এই ছোৱালীসকলৰ খেল ধেমালি বিভিন্ন ধৰণৰ থলুৱা খেল ধেমালি ফুটবলটো নতুনকৈ সংযোজন কৰা হৈছে আজি চাৰি পাঁচ বছৰৰ পৰা আগতে নাছিল এতিয়া মহিলাসকলক আৰু আমাৰ বিশেষকৈ ছোৱালীসকলক শিক্ষাৰ লগতে যাতে অভিভাৱকসকলৰ লগতে এটা ফূৰ্তি এটা হয় আনন্দ এটা হয় এইটোৰ কাৰণে উদ্দেশ্য লৈ আৰু আগন্তুক খেতি বাতি যাতে এই অঞ্চলত সকলো ভাল হয় এই খেতি বাতি যাতে ভাল হোৱাৰ উদ্দেশ্যতে আগত ৰাখিয়ে এই প্ৰগতে আনন্দ উৎসৱটো পালন কৰা হয় মহিলাসকলৰ লগতে কণ কণ কেইগৰাকীমান মই ইয়াতে শিশুৰ দেখিছোঁ আচলতে সেইসকলক তেখেতসকলক আচলতে ওলাই অনাৰ কাৰণে মানে কি ক'ব আচলতে তেখেতসকলক যে ওলাই আনিছে আপোনালোকে বা খেলৰ প্ৰতি ৰুচি বঢ়াৰ ক্ষেত্ৰত সৰুৰ পৰাই যদি এটা পৰিৱেশ দিয়া যায় হয়তো ভৱিষ্যতে আগবাঢ়িব পাৰি হয় হয় নিশ্চয় এইটো কথা হয় আমাৰ এই যোৱাবালি খেল মহাৰণতো আমাৰ এই অঞ্চলৰ পৰা ছোৱালীয়ে এই কি দৌৰত এই স্থান পাইছিলে ষ্টেট লেভেলো খেলিছে ল'ৰাও খেলিছে গতিকে সেই তেনেকুৱা ক্ষেত্ৰত এইবিলাক সৰু সুৰা খেলৰ পৰা যাতে আমাৰ আহি থকা দিনবোৰতো ভাল খেলুৱৈ ওলাই আহে তাৰ কাৰণে আমি এনেধৰণৰ উৎসাহিত কৰাৰ কাৰণে আমি এই খেলখন এনেকৈ অনুষ্ঠিত কৰি আহিছোঁ নিশ্চয়কৈ যিহেতু মহিলাৰ খেল মহিলাসকলে জাতীয় সাজপাৰ পৰিধান কৰি এই খেল খেলি আছে মহিলা এগৰাকী মই দেখিছোঁ বাইদেউ কি ক'ব যথেষ্ট ব্যতিক্ৰমী খেলা আপুনি নিজেই উপভোগ কৰিছে দখনা পিন্ধি পেলাই ফুটবল খেলিছে কেনেকুৱা অনুভৱ হয় মানে এতিয়া আমাৰ মহিলাসকল পুৰুষতকৈ কোনো গুণেও মানে কম হৈ থকা নাই পিছ পৰি থকা নাই গতিকে এনেকৈ যে ওলাই আহিছে আমাৰ মহিলাসকলে জাতীয় সাজপাৰ পিন্ধি দখনা আমাৰ মেথনি পিন্ধি মানে যিটো খেলত মানে ভাগ লৈছে তাৰ কাৰণে মই মহিলা এগৰাকী হৈ উন্নত হৈ আনন্দিত হৈছোঁ আগলৈকে যাতে আৰু মহিলাখিনি এনেকৈ আগুৱাই আহে খেলত অংশগ্ৰহণ কৰে সেইটোৱেই কামনা কৰিছোঁ সকলোৱে আচলতে এই খেলখন উপভোগ কৰিবলৈ আহিছে আৰু এগৰাকী মহিলা হিচাপে মহিলাৰ খেল অনুষ্ঠিত হৈছে তাক লৈ যথেষ্ট গৌৰৱান্বিত হৈছে আৰু এই বিশেষকৈ চাৰি পাঁচখন গাঁৱৰ যিসকল ৰাইজ লগ হৈ পেলাই যিখন খেলৰ আয়োজন কৰিছে আছে সকলোৱে শলাগ লৈছে আৰু সকলোৱে কিছু কিছু সময়ৰ কাৰণে হ'লেও আনন্দৰ খোৰাক লাভ কৰা দেখিবলৈ পোৱা গৈছে